দেখা পাইছে নাই এটা চিমেণ্ট ফেক্টৰী দি নহ'ব আৰু এটা চিমেণ্ট ফেক্টৰী বঢ়াব লাগে তেতিয়া দুহেজাৰ এঘাৰখনত আমাৰ গুৱাহাটী গৌৰীপুৰত আৰু এটা চিমেণ্ট ফেক্টৰী বঢ়াইছে তেতিয়া আমাৰ দুটা ফেক্টৰীৰ পৰা মাল আহি আছে কাম চলি আছে কমচেম কিন্তু দুই হাজাৰ এঘাৰখনত পিছতে আমাৰ অসমৰ ডেভলপমেণ্টটো অলপ বেছি হৈছে ঠিকে আছে আমাৰ অসমতো আছাম টাইপ হাউচ বুলি চবে গম পাওঁ বেৰা দি বান্ধি তাৰপৰা প্লাষ্টাৰ মানিছে এনেকুৱা আমি যেতিয়া সৰু স্কুলত গৈছিলোঁ কণ্ডিশ্যনতে স্কুলবিলাক আছে কিন্তু আজিকালি কি স্কুলবিলাক এনেকুৱা নেকি আজিকালি স্কুলবিলাক একদম পকা কৰি একদম টিং চিন চাউল ঢলাই কৰি ডাবত দুই তলা তিনতলা বিল্ডিং খাৰা কৰে সেইটো কাৰণে চিমেণ্টৰ কামটো লাহে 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 আৰু ডিমাণ্ড বাঢ়িছে তেতিয়া আমি তেতিয়াও এই দুটা ফেক্টৰীতে যোগান দিব পৰা নাই সেইটো কাৰণে আমাৰ দুহেজাৰ একৈছ চনত আৰু এটা চিমেণ্ট ফেক্টৰী বহব লগা হ'ল এইটো হ'ল আমাৰ নগাঁও আঙুলি এতিয়া আপোনালোকে যোনটো চিমেণ্ট ব্যৱহাৰ কৰি আছে বা যোনটো চিমেণ্ট আপোনাৰ ঘৰত মানে হেৰি আহি আছে সেটা আমার নগাঁও ফেক্ট্রীর এতিয়া আমার বর্তমান তিনটা ফেক্টরি হল এটা মেঘালয় এটা গুৱাহাটী আর এটা নগাঁও আমেক্টরিতে প্ৰত্যেক দিন এক লাখ সত্তর হাজার পৰা এক লাখ আশী হাজাৰ বস্তা প্ৰডাকশ্যন আজি হাজাৰ ছয় যেতিয়া আমি মার্কেট স্টার্ট করছিলাম আজি দুই হাজাৰ চৌব্বিছ প্রায় ওঠৰ বছর আমার এই সিমেন্ট কোম্পানি আপোনালোকে হেৰি কৰিব না মানে ব্যৱহাৰ কৰি যদি আমাৰ তাহলে আমার হৈছে প্রডাকশন আমি ইমি সাপ্লাই নালাগে ভাল পাইছে বলে ব্যৱহাৰ কৰি আছে সেইটো কাৰণে আমাৰ মানে টপ চেম চিমেণ্টৰ নৰ্থ ইষ্টত নাম্বাৰ ওৱান বুলি চিমেণ্ট বুলি আজি চবেই গম পায় কাৰণ এটা হেৰি এৰিয়া হিচাপতে চব ভবা কাৰণে টপচেম চিমেণ্ট য'ত য'ত আমাৰ মাৰ্কেটটো কেপচাৰ কৰিছে তাতে সজাই বেলেগ বহুত চিমেণ্ট আছে আপুনি ডালমিয়া ব্লেক টাইগাৰ্ছ তাৰ চব চিমেণ্ট আছে কিন্তু টপ চেম চিমেণ্টৰ যোনটো কোৱালিটি যোনটো মানুহ কাম কৰিছে তেওঁ বেলেগ চিমেণ্টৰ কাম কৰিছে কিন্তু তাৰ মাজতে দুটা মাজত বহুত কাম কাৰণ আজিকালি যোনটো নতুন চিমেণ্ট আপোনালোকে দাম কৰি আছে বা মাৰ্কেটত আহি আছে টিল ডেট দুহেজাৰ চৌব্বিছ আজি ছেই কোৱালিটি সেইটো কাৰণে টপচেম চিমেণ্টৰ কোম্পানীৰ নাম ৰাখিছে মেঘালয় চিমেণ্ট লিমিটেড তাৰে ব্ৰেণ্ড নেম হ'ল টপচেম চিমেণ্ট মেঘালয় চিমেণ্ট লিমিটেড হ'ল আমাৰ কোম্পানীৰ নাম কাৰণ ভাৰতবৰ্ষে চবতচে দামী চুনা পাত্ৰ পায় মেঘালয়টো সেইটো কাৰণে কোম্পানীৰ নাম ৰাখিছে মেঘালয় চিমেণ্ট লিমিটেড তাৰে চিমেণ্টৰ নামটো কি হয় টপচেম চিমেণ্ট অপচেন চিমেণ্ট যেতিয়া আমি এটা চিমেণ্ট বনাওঁ চিমেণ্ট এটা কি হয় এটা পদ্ধতিত বনোৱা হয় অসমত কি কৰে এটা মানে চিমেণ্টৰ মেইন উৎপাদন হ'ল চু চুংলি চুংীটো কি কৰে এটা বাঁহ যেনেকুৱা আমি কাচা মেচিনত বা আপোনালোকে ঢালাই টেমতে পাথলা ব্যৱহাৰ কৰে সাপে এইটোতো এটা পাহাৰ হয় ন বৰ্ডাৰবিলাক আনি কাচামিচত ভাঙি লাৰ পিছতে আপোনালোকে ঢালাই টেমো চিপছটো ব্যৱহাৰ কৰে চেইম চুণশিলটো হ'ল এটা পাহাৰ তাত কি কৰা হয় এক ফুট দূৰে দূৰে লিং মেচিন দি গাঁত খান্দা হয় গাঁত খান্দিলে এনেকুৱা ডাঙৰ ডাঙৰ বৰ্ডাৰ ওলাই আহে সেই বৰ্ডাৰকেইটা প্ৰথমে কাছা মিচন আনি সৰু সৰু কুকুৰা কৰা হয় তাত যে মাটি ধূলি বালি এইবিলাক থাকে এইবিলাক প্ৰথমে জ্বলাই বস্তুটো পিয়ৰ কৰা হয় যেনেকুৱা পানী যেতিয়া আমি হেৰি কৰো তাৰপিছত এটা চুৱন্ন মিটাৰ দীৰ্ঘ ড্ৰাই প্ৰচেছ ৰোটাৰী কিনি থাকে এই ৰোটাৰী ক্লিন মেচিনত এফালে পড়া পঠা হয় তার লগতে আয়রন ম্যাগনেসিয়াম ক্যালসিয়াম লগত মিক্সিং করে সিমেন্টের মেইন উৎপাদন তৈরি করা হয় ক্লিংকার কিন্তু আমি সাধারণত ক্লিংকার দিয়ে সিমেন্ট বানাও পারি কিন্তু আপনাকে ভাল করে গম পায় এটা সিমেন্টের বস্তা কিমান কেজি থাকে 50 কেজি সে 50 কেজি সিমেন্ট আধা ঘন্টা কি করিও পারি বল বলবো না কারণ প্লাস্টার গাফনে ইভেন ঢালায় করি এটা টাইম লাগে কিন্তু ক্লিন কাৰ্ড দি যদি আমি চিমেণ্টটো বনাওঁ তেনেহ'লে কি হ'ব সেই পানীৰ লগত মানে যেতিয়া ৰিয়েকশ্যন কৰিব সি লগে লগে পাথৰ হৈ যাব তাত শ্ল' হোৱাৰ কাৰণে দোকানে পৰা বগা এটা পাথল অনা হয় জিপ চাউল আৰু আমাৰ এন এছ পি চি এন টি পি চিৰ পৰা যোনটো কয়লাৰটো জ্বলাই যোন ছাইটো ওলোৱা হয় এই ছাইটো চিমেণ্টৰ লগত মিক্সিং কৰি এই তিনিটা বস্তু মিক্সিং কৰাৰ পিছত চিমেণ্ট বনোৱা হয় কাৰণ ক্লিন কাৰ্ড দি বস্তুটো যদি থাকে তাতে কি কৰা হয় পানী দিলে সি পাথৰ হ'ব তার মানে শ্লো হওয়ার কারণে বগা এটা পানো জিপসাম পড়া আনা আপনাদের তা বাইক বা সাইকেল চলায় বাইক কি হলে অ্যাক্সিলারেটর দিলে বাইক স্পিড যায় মিক্সিং মানে আপনার কাম করা সুবিধা প্লাস্টার কইলে বা কিবা এটা ডিজাইন বনায়কশা এটা বনয়ে আছে টাইম লাগে এই টাইম টু হেডি করার কারণে এই জিপসাম বস্তু মিক্সিং করা

কোনো চিমেণ্ট কোম্পানী আজিৰ দিনত ক'ব নোৱাৰে যে আজি পঞ্চাছ কেজি চিমেণ্ট মই পেকেটত লিখিছোঁ যে তাতে একান্ন কেজি বা বাহন্ন কেজি চিমেণ্ট বেছি হ'ব বা ঊনপঞ্চাছ কেজি হেৰে সেইটোৱে কোনো হেৰি নাই চিমেণ্টৰ এটাই মেইন হেৰি পঞ্চাছ কেজি কাৰণ সেইবিলাক চব মানে এটা চিষ্টেম আছে এই চিষ্টেমৰ ওপৰত ডিপেণ্ড কৰি বস্তুবিলাক বনাওঁ সেইটো কাৰণে চিমেণ্ট কোম্পানী যোনটো হেৰি কৰে মাৰ্কেটত যেতিয়া আহে মানে সদায় কি কৰে চিমেণ্ট বস্তুটো মানে এনেকা একটা বস্তু সিমেন্ট বস্তুটো একটা নাম থাকে যে আপনাদের বিল্ডিং এ কাম করে এই বিল্ডিং কোনে বনায়ছে অমুক মিস্ত্রি বনায়ছে এটা যে নাম থাকে এই হিসাবতে সিমেন্ট ব্যবহার হয় সিমেন্ট বস্তু তো একটা নাম আছে যে অমুক সিমেন্টেই কাম হয় তাই বালি পাথর গিঠি এগুলা তো নাম নাই না কারণ বালি ইয়াতে ই বালি ভাল হয় আপনি চালমরা বালি আন কিন্তু এই চালমরা বালিটু কি গুহীত যায় নাযায় গুৱাহাটীতে য'ত মানে ওচৰতে য'ত আমিন গাঁও হয় দুগৰ তিনিচুকীয়া এটা ফেক্টৰীৰ পৰা লাহে লাহে চাপ্লাই হৈছে কিন্তু গিঁঠি বালি সেইবিলাক এনেকুৱা নকওঁ গিঁঠি বালি সদায় মানুহ ওচৰতে য'ত পায় সেইটো কনটেইনাৰ মানে খৰচটো কম হোৱাৰ কাৰণে গিঁঠিটো ভাল যদি হয় বাল্টি যদি ভাল হয় তেনেহ'লে সেইটো হিচাপে সেইটো কাৰণে চিমেণ্ট বস্তুটো সদায় মানে এটা ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰে যিকোনো বিল্ডিঙৰ কামৰ ক্ষেত্ৰত চিমেণ্ট বস্তুটো মেইন হয় সেইটো কাৰণে চিমেণ্ট বস্তুটো মেইন হোৱাৰ কাৰণে আমি সদায় মানে তিনিমাহ চাৰি মাহ পিছে পিছে এটা মিটিং সদায় পাতি থাকো যাতে আপোনালোকে বস্তুবিলাক লগতে ইমান জানিব ইমানেই মানুহ বুজাব পাৰিব যে এনেকুৱা হিচাপে কাৰণ এটা যেতিয়া হেড মিস্ত্ৰী হয় তাৰ তলতো আৰু তিনি চাৰিটা এনে নৰ্মেল মিস্ত্ৰী থাকে হেড মিস্ত্ৰীটো যদি ভাল জানে তেনে তাৰ যোন তলত যোনকেইটা যে হাফ মিস্ত্ৰী আছে হাফ মিস্ত্ৰীৰ কেইটা ভাল ভাল বস্তু শিকিবও পাৰিব জানিব পাৰিব যে এনেকুৱা পূজা ধুৰিব লাগে এনেকুৱা মছলা মাৰিব লাগে এনেকুৱা গাখীৰ কৰিব লাগে সেইটো কাৰণে যোনটো ঠিকাদাৰ বা যোনটো হেড মিস্ত্ৰী আছে তেওঁলোকে যিমান ভাল কৰি গম পাব সিমান এই বস্তুটো দামটো লাহে লাহে হেৰি কৰিব কাৰণ চিমেণ্ট যেতিয়া আমি এটা চিমেণ্ট বস্তুটো মাৰ্কেটত বনাইছোঁ চিমেণ্টৰ বস্তাত দাম কিমান চাৰিশ সত্তৰ টকা চাৰিশ আশী টকা কিন্তু এই চাৰিশ সত্তৰ টকা আশী টকা চিমেণ্ট বস্তা এক বস্তা বনোৱাৰ কাৰণে চাৰি কোটি টকাৰ এটা ফেক্টৰী বঢ়াব লগা হৈছে আজি যিমান আমি যিমানখিনি কথা পাতিম এই কথাবিলাক যদি আপোনালোকে হেৰি কৰে মানে শুনিছে কিন্তু ব্যৱহাৰ কৰা টাইমতে বস্তুটো বেয়া পাইছে তেনেহ'লে ব্যৱহাৰ কৰিব নকৰে সেইটো কাৰণে অকল মানে মানে চিমেণ্ট বস্তু মেইন মানে হেৰি হ'ব লাগে যাতে আপোনালোকে দাম কৰি ভাল পায় চিমেণ্ট যেতিয়া বনোৱা আছে তেতিয়াৰ পৰা আৰম্ভ কৰি তিল টেন একেই কোৱালিটি আছে চিমেণ্ট চিমেণ্টৰ ভিতৰতে বহুত প্ৰকাৰৰ চিমেণ্ট আছে আপনাদের কাম করে আছে তাতে টাইলস সিমেন্ট ব্যবহার হয় পদালানা সিমেন্ট পিএসি পোটলেন্লেক সিমেন্ট হোয়াইট সিমেন্ট মাসনারি সিমেন্ট সুপার সালফেট সিমেন্ট হাইড্রোপারি সিমেন্ট হাই সিমেন্ট লোহিত পটলিনেডিং সিমেন্ট টোটাল বারো রকমের সিমেন্ট হয় কিন্তু বিভিন্ন কামর ক্ষেত্রে বিভিন্ন ধরনের সিমেন্ট ব্যবহার করা হয় যে নকা আপোনাকে যন্তু এই যে ফোললাইনে যে 20 প্লাক কোনা আছে রকা দাপানো কোতো কিন্তু 3 প্লাক কোনা আছে নকা ডাঙর নম্বর লেখা থাকে 4353 কারণ এই 4353 হল সিমেন্টের ন্যূনতম ক্ষমতা যে আমি ভরতে স্ট্রোক কইছিল স্কুলে কি হইছে ক্লাস 1 এর পরীক্ষা হইছে যে একতে পরীক্ষা হলে 30 মার্ক পালে আমি ক্লাস 1 অব দা ক্লাস 2 ল সেই নকা সিমেন্টৰ ন্যূনতম ক্ষমতা যন্তু 43 হল এটো সাইকো 3 কেজি পার সেন্টিমিটার স্কোয়ার

চেম চিমেণ্টৰ যেনেকুৱা হোৱাইট চিমেণ্টৰ কথা কলো টাইল কামত ব্যৱহাৰ হয় এনেকুৱা ছেইম আপোনালোকে হেৰি কি বুলি কয় মোবাইলত বা হেৰি দেখিছে সমুদ্ৰৰ ওপৰে ব্ৰিজ আছে মুম্বাই হেৰিতে ভূৱনেশ্বৰ এইটো চাউথৰ ফালে গ'লে দেখা পাব সমুদ্ৰৰ ওপৰৰ ব্ৰিজ আছে তাতে কি কৰা হৈছে সমুদ্ৰৰ পানী নিমখ থাকে ই অকল ঘৰটো বনোৱা নহয় চিমেণ্টৰ লগতে কি থাকে কিঠি বালি পানী এই চাৰিটা বস্তু মিক্সিত কৰি এটা ঢালাই মছলা বনাওঁ

ঠিক আছে সেইটোতো হেৰি বস্তু হয় নেচাৰেল কিবা এটা অঘটন হৈ গৈছে পানী ক'ৰবাত গৰম হৈছে বা মাটিৰ তলত কিবা বস্তু যদি পলিউচন হয় তেতিয়া গৈ ভূমিকম্প তেতিয়া ভূমিকম্প বস্তুটো আমাৰ হাতত নহয় না এতিয়া আহিব পাৰে বা দহ বছৰত নাহিবও নোৱাৰে

মানে থার্টি পার্সেন্ট থাকে বাকি সেভেন্টি পার্সেন্ট তো মাটির উপরে থাকে কিন্তু ভূমিকম্প যেতিয়া হয় বস্তুটো তলত তো অলপ হিলিলে মাথাটো সব বেশি হিলে আমার ভূমিকম্পটো কি হইছে পাঁচটা ভাগ করা হইছে জোন ওয়ান জোন টু জোন থ্রি জোন ফোর জোন ফাইভ এই জোন ফাইভ টু হল আমার মানে আমার অসম টু জন্য জোন ভারতের হেরিটো দেখিছে না মানচিত্রটো দেখিছে না তাতে আমার অসমটো এটা সাইডত অকমান লাগি আছে আর যদি ডাঙর এর কিবা ভূমিকম্প হয় তাহলে না আমা ভাগরত লগত হেডিখন করে একটু সিমি যাব পা শ্রীলঙ্কা জানো এটা একটা লেকে একটা আইল্যান্ড হয়ে গেছে सेम আমার অসমটো যদি হেলি হয় তাহলে আইল্যান্ড হব না হলে পানিতে ডুবে যাবে এই ভূমিকম্পর উপর ডিপেন্ড করি আজিকালি মশলা গিলা কোন কারণ এইটো আমা আসাম ইঞ্জিনিয়ারিং কলেজ আর জোনহা ইঞ্জিনিয়ারিং কলেজে প্রত্যেক মানে 6 মান মানে 6 মাস ঘুরে ঘুরে ইয়াতে একটা টেস্ট করে সিস্টেমিক মেশিনারি স্যার যে আমাৰ ভূমিকম্পৰ যোনটো বেল্টটো আছে সেইটো কিমানখিনি এক্টিভ হৈ আছে কাৰণ আজি আমি এইটো ঘৰত বহি আছো আজি ভূমিকম্প হ'লে আমি কি আছে ভূমিকম্পটোতো আমাৰ নিজৰ হাতত নহয় ডাঙৰ ভূমিকম্প মানে ছেভেন ইলেক্ট্ৰিক স্কেলৰ ওপৰত যদি গৈ বিল্ডিংটো ভাঙি গৈ কিন্তু এই ভাঙা যোনটো হেৰিটো আছে টাইমিংটো আছে যাতে ভিতৰৰ মানুহখিনি মানে ওলাই গৈ মানে মুকলি জেগা যাব পাৰে এই ওপৰত ডিপেণ্ড কৰি মছলা বিলাৰ পৰা হাজারে আজি যে দাদা কলে যে তিন এক মশলা বনা হয় চারি এক মশলা বলা যে তিন এক এক মশলাতে আপনি সিমেন্ট কি রাখিছে এটাই রাখি বালি বহাইছে কমাইছে গেঁি বহাইছে কমাইছে কিন্তু সিমেন্ট তো একটাই রাখিস না কারণ এই সিমেন্টের উপর ডিপেন্ড করে পক্ষিরপরা আরম্ভ করে বিল্ডিংয়সব সিমেন্টও নির্ভর হয় মই আগতে কোথাও যে সিমেন্টের বস্তা কিমান কেজি হয় পঞ্চাশ কেজি তাৰে এই পঞ্চাছ কেজি আপুনি টপচেন চিমেণ্ট বুলি নহয় যিকোনো চিমেণ্টৰ হেৰি কৰক পঞ্চাছ আজি বৰষুণ চিজন নহয় আপোনালোকে কামত গৈছে কিন্তু কামটো আছে নে চলি আছে নে আপোনালোকৰ কাম চলিছে এতিয়া এইটো মানে মানে এইটো টাইমত যে শ্ৰাৱণ মাহ ভাটো মাহ এইটো টাইমত প্ৰত্যেক বছৰত বৰষুণ হয় এইটোতো চবেই গম পাইছে যে আজি পঞ্চাছ বছৰ আগত যোনটো চিমেণ্ট কোম্পানী হেৰি কৰিছে আজি পঞ্চাশ বছর পিছত তো এই ঢালাই বলছে ঢালাইতে যে হাফ ইঞ্চি তিন পঞ্চাশ ইঞ্চি এক ইঞ্চি পাথরও পাচ্ছে কিন্তু ডিপেন্ড করে পাথর কেনটা পাথর করবেন